ওম নম শিবাই নমস্কার বন্ধু বান্ধব সকল দৈনিক রাখিফল ভিডিওটোলৈ স্বাগতম জনাইছো। এই রাখিফল ভিডিওটো হৈছে 2023 চনৰ ডিসেম্বৰ মাহৰ আজি হৈছে 5 তাৰিখ মঙ্গলবাৰ আৰু অসমীয়া মাহৰ 18 তাৰিখ। বনয়ন সকল যদিহে আমাৰ চেনেলটো প্ৰথমবাৰ বাবে চাইছে চেনেলটো সাবস্ক্রাইব কৰি দিব তেতিয়া আগন্তুক ভিডিওবোৰ আপলোড কৰাৰ লগে লগে নটিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব। আজি বিশেষ দিনটো লাগ পাইছোঁ, আজি তিথি হ'ব কৃষ্ণা অষ্টমী তিথি, নক্ষত্ৰ হ'ব পূৰ্ব ফাংগনী নক্ষত্ৰ। আজি যোগ হ'ব বিষ্কুম্ভ যোগ, আজি কৰণ হ'ব বাল্ব বকৰণ, আজি জন্ম ৰাশি হ'ব সিংহ ৰাশি। আজি সূৰ্যোদয় হ'ব 5:59, আজি সূৰ্যাস্ত সময় হ'ব 4:25। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আগতীয়াকৈ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি দিব। পলম নকৰি ৰাশিফল শিতানলৈ আগবাঢ়ি যোৱা হওক। মেঘ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে। আজিৰ দিনটো আপোনাৰ বাবে ব্যৱসায় ক্ষেত্ৰত আপোনালোকৰ লাভৰ যুগ দেখা পোৱা গৈছে। আজিৰ দিনটো আপোনাৰ বাবে কিছুমান সমস্যাও আহিব, কিন্তু সমস্যাবোৰ সমাধান কৰিবৰ বাবে আপোনালোকে চেষ্টা কৰা দেখা পোৱা গৈছে। কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ কিছুমান পৰিকল্পনাৰ স্থগিত ৰখা হ'ব পাৰে। আপোনালোকৰ আজিৰ দিনটো ঘৰৰ কোনো ব্যক্তিয়ে আপোনালোকৰ সৈতে তৰ্ক বিচাৰ কৰিব পাৰে বা ভুল বুজাবুজি হ'ব পাৰে, গতিকে ধ্যান ৰাখিব। কোনোবাই আপোনালোকৰ ঘৰলৈ আহি মিলন ঘটাব পাৰে য'ত আপুনি পুৰণি অভিযোগ উত্থাপন কৰিব নালাগে যদি তেনেকুৱা ধৰণৰ এটা পৰিৱেশ হয়। যদি আপুনি কাৰোবাক ধন ধাৰে দিছিল তেন্তে আপুনি হয়তো ঘূৰাই পাব পাৰে, সেইখিনি সম্ভাৱনা দেখা পোৱা গৈছে। কিন্তু যদি আপুনি কোনো গুৰুত্বপূৰ্ণ আলোচনা জড়িত তেন্তে নিশ্চিতভাৱে আপোনালোকৰ দৃষ্টিভংগী আপোনালোকৰ মানুহৰ বিশেষকৈ সন্মুখত উপস্থাপন কৰক। কিছুমান কামৰ সন্দৰ্ভত ভাই ভনীৰ লগত আলোচনা কৰিব লাগে বুলি কৈছে, গতিকে ধ্যান ৰাখিব। ব্যৱসায় ক্ষেত্ৰতো লাভৰ যোগ দেখা পোৱা গৈছে। কৰ্মৰ ক্ষেত্ৰত নিজৰ আধৰুৱা কামবোৰ পূৰণ হ'ব, কিন্তু কনফিডেন্স ৰাখিব। প্ৰেমিক প্ৰেমিকাসকলৰ আজিনতো ভুল বুজাবুজিবোৰ দূৰ হ'ব, ইজনে সিজনৰ অনুভৱক বুজি পাব। বৈবাহিক জীৱনত কাৰ্য পেচাল হ'ব পাৰে, ধ্যান ৰাখিব। ইজনে সিজনৰ কথাবোৰ শুনিবলৈ চেষ্টা কৰিব। প্ৰথমতে আজিনতোত ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ প্ৰতি একাগ্ৰতা মনোযোগ বৃদ্ধি পাব। ষ্টাডি ক্ষেত্ৰত বা পঢ়া শুনাৰ ক্ষেত্ৰত চলি থকা সমস্যাবোৰ দূৰ হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ শুভ দেখা পোৱা গৈছে। ৰিচেণ্টলি যদি স্বাস্থ্যৰ কিছু অৱনতি হৈছিল বা কিছু প্ৰব্লেম বা অসুবিধাৰ সৃষ্টি হৈছিল, সেইখিনি ক্ষেত্ৰত কিছু সকাহ ফিল কৰিব। আপোনালোকৰ নিজৰ কথা বতৰাত কিন্তু মধুৰতা আনিব লাগিব, খং ৰাগবোৰ পৰিহাৰ কৰি চলিবলৈ চেষ্টা কৰিব। আপোনালোকৰ বাবে আজিৰ দিনটো শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9। যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্রাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰিব। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক কামনা কৰি এবাৰ আহিছোঁ বিষ ৰাখিলৈ। বিষ ৰাখি জাতক জাতিকাসকলৰ আজি দিনটোৰ সুন্দৰভাৱে পাৰ হ'ব। আজিৰ দিনটো আপোনালোকৰ বাবে এটা স্বাভাৱিক দিন হ'বলৈ গৈছে। আপোনালোকৰ কিছুমান কাম সম্পূৰ্ণ হোৱাৰ সময়ত আৱদ্ধ হৈ পৰিব পাৰে, ধৈৰ্য ধৰিব লাগিব, যিয়ে আপোনালোকৰ বাবে সমস্যাৰ সৃষ্টি কৰিব পাৰে। আপোনালোকৰ ব্যৱসায়ত কিছুমান নতুন পৰিকল্পনা কৰিবলৈ কাৰোবাৰ সৈতে অংশীদাৰিত্ব কৰিবলগীয়া হ'ব পাৰে। যদি আপোনালোকৰ পৰিয়ালৰ কোনো সদস্যৰ বিবাহত কোনো বাধা আহি বা সমস্যাৰ সৃষ্টি হৈছিল, সেইখিনি ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। সেই ধৰণৰ বাধাবোৰ আপোনালোকে আঁতৰাবলৈ আপুনি আপোনাৰ কোনো এজন আত্মীয়ৰ লগত কথা পাতিব পাৰে। কৰ্মসংস্থাপন বিচৰা লোকসকলৰ বাবে কিছু সময়ৰ বাবে চিন্তা কৰিব লাগিব, তাৰপিছতে যে কিবা এটা সকাহ পাব বুলি কৈছে বা সকাহ আহিব। ছাত্ৰ ছাত্ৰীসকলে আন কোনো পাঠ্যক্ৰমৰ প্ৰতি আগ্ৰহী বা আগ্ৰহ গঢ়ি তুলিব পাৰে বুলি কৈছে। ব্যৱসায় ক্ষেত্ৰতো লাভৰ যোগ দেখা পোৱা গৈছে। ব্যৱসায় ক্ষেত্ৰত যি ধৰণৰ পৰিৱৰ্তনৰ চিন্তা কৰিছিল, কিছুমান আপগ্ৰেডৰ আপোনালোকৰ চিন্তা কৰিছিল, নতুনত্ব অনাৰ চিন্তা কৰিছিল, কিছুমান পৰিকল্পনা কৰিছিল, সেই ধৰণৰ পৰিকল্পনা বা মনৰ ইচ্ছাবোৰ পূৰণ হ'ব। কৰ্মৰ ক্ষেত্ৰত কিন্তু নিজৰ কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰিব, আনৰ কামত হস্তক্ষেপ নকৰিব। নিজৰ কামখিনি কেনেকৈ সুন্দৰকৈ কৰিব পাৰি, নিজৰ কামখিনি কেনেকৈ কমপ্লিট কৰিব পাৰি, সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব। আজি কিন্তু আনৰ কামত ভুলতো হস্তক্ষেপ নকৰিব, সমস্যা হ'ব পাৰে। প্ৰেম জীৱনৰ ভুল বুজাবুজিবোৰ দূৰ হ'ব, ইজনে সিজনৰ অনুভৱক বুজি পাব বুলি কৈছে। দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজিৰ দিনটোত বনধনসকল কিছুমান যদি সমস্যা বা প্ৰব্লেম ফেচ কৰে নিশ্চয়কৈ ঘৰৰ মানুহখিনি ক'বলৈ একেবাৰে নাপাহৰিব। বৈবাহিক জীৱনৰ শুভ দেখা পোৱা গৈছে। বৈবাহিক জীৱনৰ সমস্যা যদি বা কিছুমান যদি বাধা বা প্ৰব্লেম চলি আছিল আপোনালোকৰ মাজত, ভুল বুজাবুজি হৈছিল, মিছআণ্ডাৰষ্টেণ্ডিং হৈছিল, সেইখিনি ঠিক হোৱাৰ দিশত আগবাঢ়িব বুলি কৈছে। কিন্তু কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰিব। ছাত্ৰ ছাত্ৰীসকলক কৈছোঁ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে। পঢ়া শুনাৰ প্ৰতি মনোযোগ বৃদ্ধি পাব, কিন্তু ধৈৰ্য ধৰিব লাগিব, ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ দিব লাগিব। স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা দেখা পোৱা গৈছে যে আপোনালোকৰ আজিৰ দিনটো হেল্থৰ কিছু সমস্যা দেখা দিব পাৰে, কাঁহ চৰ্দি সমস্যা আৰু চকু ৰোগে কিছু অশান্তি দিব পাৰে, গতিকে আজিৰ দিনটো নিজৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখিব। আপোনালোকৰ বাবে আজিৰ দিনটোৰ শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 6। যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰিব। ওম নম শিৱাই। এবাৰ আহিছোঁ ৰাখিফল শিতানৰ অন্যতা ৰাখিলৈ মিথুন ৰাখি। মিথুন ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে। আজি আপোনাৰ বাবে ইতিবাচক ফলাফল কঢ়িয়াই আনিব। আপুনি আপোনাৰ সমস্যাৰ বাবে চিন্তিত হ'ব আৰু আপোনালোকৰ কোনো কাম যদি দীৰ্ঘদিন ধৰি বাকী আছিল তেন্তে সেয়াও সম্পূৰ্ণ কৰিব পাৰে। পৰিয়ালত কোনো শুভ অনুষ্ঠান আপোনালোকৰ আয়োজন কৰিব পাৰে। দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজিৰ দিনটোত
বৈদিক আৰু মানসিক বুজাৰ পৰা ছাত্ৰ-ছাত্ৰীয়ে কিছু সকাহ পাব বুলি কৈছে বহু দিনৰ মূৰত পুৰণি বন্ধুক এজনক লগ পাই আপুনি নিজকে সুখী অনুভৱ কৰিব আপুনি এনে কোনো কাম কৰিব নালাগে যাৰ ফলত আপোনালোকৰ নিজৰ লগতে ঘৰৰ পৰিয়ালখিনি অসুবিধা হয় গতিকে পৰিয়ালৰ সদস্যখিনি অসুবিধা হ'ব পাৰে গতিকে কাম কাজ কৰোঁতে কিছু সাৱধানতা অৱলম্বন কৰিব লাগিব যিকোনো ধৰ্মীয় যাত্ৰালৈ যাব পাৰে বা আপোনালোকৰ মনটো যাব পাৰে বুলি কৈছে আধৰ কামবোৰ পূৰণ হ'ব মনত এটা সাহস থাকিব কিবা এটা কৰাৰ নতুনত্ব আপোনালোকে কৰিবৰ বাবে চেষ্টা কৰা দেখা পোৱা যাব আজিৰ দিনটোত কিন্তু এলাহভাৱবোৰ পৰিহাৰ কৰক কিছুমান এলাহভাৱে আপোনালোকৰ কিছুমান কাম বিশেষকৈ আধৰা কৰি ৰাখিছে গতিকে যি ধৰণৰ আধৰা কাম আছে সেই কামখিনিৰ ক্ষেত্ৰত আপোনালোকে গুৰুত্ব সহকাৰে কৰিবলৈ চেষ্টা কৰিব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব ব্যৱসায় ক্ষেত্ৰতো লাভৰ যোগ দেখা পোৱা গৈছে ধৈৰ্যৰ প্ৰয়োজন আছে প্ৰেম জীৱনৰ ভুল বুজাবুজিবোৰ দূৰ হ'ব বৈবাহিক জীৱনৰ শুভ দেখা পোৱা গৈছে কাৰ্য বিচাৰবোৰ দূৰ হ'ব ইজনে সিজনৰ আৱেগবোৰ বুজি পাব সমস্যাবোৰ সমাধান হোৱা দিশত আগবাঢ়িব স্বাস্থ্যৰ পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব নিজৰ লগতে নিজৰ ফেমিলিৰ যিসকলৰ বিশেষকৈ বৃদ্ধ ব্যক্তি আছে তেওঁলোকৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলৰ শুভ দেখা পোৱা গৈছে পঢ়া শুনাৰ ক্ষেত্ৰত চলি থকা সমস্যাবোৰ দূৰ হ'ব বনিয়নীসকল আজিৰ দিনটো খং ৰাগবোৰ পৰিহাৰ কৰি চলিব লাগিব নিজৰ আৱেগক নিজৰ খং ৰাগবোৰ নিয়ন্ত্ৰণ কৰক বুলি কৈছে যিকোনো সিদ্ধান্ত লওঁতে ভাবি চিন্তিহে ল'বলৈ চেষ্টা কৰিব আপোনালোকৰ বাবে আজিৰ দিনটোৰ শুভ ৰং হ'ব নীলা ৰং আৰু শুভ সংখ্যা হ'ব 5 যদিহে আমাৰ এই চেনেলটোত নতুন হয় ছাবস্ক্ৰাইব কৰি দিব নেপাহৰিব কৰ্কট ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে আজিৰ দিনটো আপোনালোকৰ বাবে অত্যন্ত শুভ দিন কিয়নো আপোনালোকৰ আধৰ কামবোৰ পূৰণ হ'ব আপোনালোকৰ কিন্তু খৰচ পাতি নিয়ন্ত্ৰণ কৰিব লাগিব আপুনি বৰ্ধিত খৰচে বিশেষকৈ আপোনাৰ বৰ্ধিত খৰচে বিশেষকৈ আপোনালোকক আমনি কৰিব পাৰে শিশুসকলে আপোনালোকৰ পৰা কিছু নতুন কাপোৰ বা কিবা এটা আশা কৰিব পাৰে বিশেষকৈ ঘৰৰ গতিকে সেইখিনি আপোনালোকৰ পূৰণ কৰিব লগা হ'ব পাৰে যিকোনো নথি পত্ৰত আপোনালোকে বিশেষকৈ চাইন আদি কৰোঁতে ছিগনেচাৰ আদি কৰোঁতে বিশেষকৈ ধ্যান ৰাখিব আজিৰ দিনটো আপোনালোকৰ খোৱা বোৱাৰ প্ৰতি টাইম টেবুল মেইনটেইন কৰিব লাগিব স্বাস্থ্য পাতিৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব নহ'লে নিজৰে সমস্যা হ'ব পাৰে গতিকে এইখিনি ক্ষেত্ৰতো গুৰুত্ব প্ৰদান কৰিব আজিৰ দিনটোত বিশেষকৈ নিজক সময় দিবলৈ চেষ্টা কৰিব কোৱালিটি টাইমে আপোনালোকে নিজক দিব বুলি কৈছে নিজৰ আধৰুৱা কামবোৰ কেনেকৈ পূৰণ কৰিব পাৰি নিজৰ প্ৰয়োজনীয়তাসমূহ সহজে পূৰণ কৰিব পাৰিব কিন্তু নিজৰ আধৰুৱা কামবোৰ কেনেকৈ পূৰণ কৰিব পাৰি নিজৰ ইনকমপ্লিট যিখিনি কাম আছে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক আজিৰ দিনটোত নতুন ঘৰ হওক বা বাহন হওক দোকান দিয়াৰ হওক বা কিছুমান কিনা আপোনালোকৰ সপোন পূৰণ হ'ব মনৰ ইচ্ছাবোৰ পূৰণ হ'ব বুলি কৈছে সম্পত্তি ক্ৰয় কৰাৰ বাবে অত্যন্ত শুভ দিন কোনো কাৰণ নোহোৱাকৈ কৰ্মৰ ক্ষেত্ৰত কাৰো লগত সংঘাত নকৰিব বা তৰ্ক বেচাল নকৰিব বা অযথা আপোনালোকে হাঁহি ধেমালিৰে আপোনালোকৰ ফূৰ্তি ভাৱৰ কথাবোৰ ক'ব কিন্তু কিছুমান ক্ষেত্ৰত নিগেটিভভাৱেও ল'ব পাৰে গতিকে ধ্যান ৰাখিব অন্যথা ই আপোনালোকৰ বাবে সমস্যাৰ সৃষ্টি কৰিব পাৰে গতিকে এই কথাটোৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব নহ'লে নিজৰে সমস্যা হ'ব পাৰে ব্যৱসায় ক্ষেত্ৰতো লাভৰ যোগ দেখা পোৱা গৈছে নতুন এটা ব্যৱসায় কৰা হওক নতুন এটা কাম কৰাৰ প্লেনিংবোৰ আপোনালোকৰ সহজতে কৰিব পাৰিব কিন্তু ধৈৰ্যৰ আপোনালোকৰ আজিৰ দিনটোত লাগিব বনিয়নীসকল প্ৰেম জীৱনৰ ভুল বুজাবুজিবোৰ দূৰ হ'ব কিন্তু আপোনালোকৰ পুৰণি কথা বতৰা ভুলতো নাযাব গতিকে ধ্যান ৰাখক তৰ্ক বিতৰ্কৰ পৰা আপোনালোকৰ অযথা তৰ্ক বিতৰ্কৰ পৰা আঁতৰত থাকক আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ প্ৰতি মনোযোগ বৃদ্ধি পাব স্বাস্থ্যৰ ক্ষেত্ৰত প্ৰথমতে কৈছিলোঁ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখিব শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9 বনিয়নীসকল যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নেপাহৰিব আৰু কমেণ্ট বক্সত ওম নমে শিৱাই লিখিবলৈ নেপাহৰিব দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ আগতীয়াকৈ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিব মাথো আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আপোনালোকৰ আত্মীয়বৰ্গলৈ পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ সিংহ ৰাশি জাতক জাতিকাসকলৰ আজি দিনটো শুভ দেখা পোৱা গৈছে সিংহ ৰাশিৰ লোকসকলৰ বাবে অৰ্থাৎ আপোনালোকৰ বাবে সাৱধানতা আৰু সতৰ্কতাৰ অৱলম্বন কৰি থাকিব কিছুমান ক্ষেত্ৰলৈ বহুদিনৰ মূৰত পুৰণি বন্ধু এজনক লগ পাই সুখী অনুভৱ কৰিব বুলি কৈছে কোনো কাম যদি আপুনি ভাগ্যৰ ওপৰত এৰি দিয়ে তেন্তে তাত সমস্যা হ'ব পাৰে গতিকে ধ্যান ৰাখিব যিকোনো আঁচনিত ধন বিনিয়োগ কৰিলে আপুনি ভাল এটা ফলাফল পাব আজিৰ দিনটোত দেউতাকৰ অৰ্থাৎ আপোনালোকৰ পিতৃৰ স্বাস্থ্যৰ প্ৰতি কিছু আপোনালোকে ধ্যান ৰাখিব লাগিব তেওঁলোকৰ স্বাস্থ্যৰ কিছু অৱনতি ঘটাৰ বাবে আপুনি চিন্তিত হৈ পৰিব আপুনি জীৱনসংগীৰ পৰা এটা ছাৰপ্ৰাইজ আপোনালোকে বা গিফ্ট আদি পাব পাৰে আপোনাৰ কোনো বিৰোধীয়ে কিছুমান ক্ষেত্ৰত বাধা প্ৰদান কৰিব পাৰে গতিকে ধৈৰ্য ধৰিব লাগিব নিজৰ কামখিনিৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব গতিকে যিকোনো সিদ্ধান্ত লওঁতে যিকোনো কাম কৰোঁতে ধৈৰ্য ধৰি আপোনালোকে আগবাঢ়িবলৈ চেষ্টা কৰিব এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব শিক্ষাৰ ক্ষেত্ৰত আপুনি সন্মুখীন হোৱা সমস্যাৰ বিষয়ে বিশেষকৈ পিতৃ মাতৃৰ লগত কথা পাতিব লাগে ছাত্ৰ ছাত্ৰীসকলে আজিৰ দিনটোত ব্যৱসায় ক্ষেত্ৰতো লাভৰ যোগ দেখা পোৱা গৈছে নতুনত্ব আনিবলৈ সক্ষম হ'ব প্ৰেমিক প্ৰেমিকাসকলৰ আজিৰ দিনটোত বিশেষকৈ আপোনালোকৰ মনত চলি থকা কথাবোৰ আপোনালোকে যদি কিছুমান ক্ষেত্ৰত ৰখাই থৈ দিয়ে যদি আপোনালোকে ক'বলৈ বিচাৰে কিছুমান ভয় বা শংকাৰ বাবে ক'ব পৰা নাই সেই ধৰণৰ কথা বতৰাবোৰে পাছত গৈ আপোনালোকৰ অসুবিধাৰ সৃষ্টি কৰিব পাৰে গতিকে সেই ধৰণৰ কথা বতৰা থাকিলে প্ৰকাশ কৰিবলৈ নেপাহৰিব আজিৰ দিনটোত বৈবাহিক জীৱনত কিন্তু জীৱনসংগীৰ কিছু ছাপৰ্টৰ প্ৰয়োজন হ'ব পাৰে সেইখিনি ক্ষেত্ৰত দিবলৈ একেবাৰে নেপাহৰিব কিছুমান যদি কাম এটা কৰিব বিচাৰিছে
কিছুমান ক্ষেত্ৰত আগবাঢ়ি যাব বিচাৰিছে সেইখিনি ক্ষেত্ৰত যদি আপুনি সাপোর্ট দিয়ে এটলিষ্ট আপোনাৰ কামখিনি তেওঁলোকে সুন্দৰভাৱে কৰিবলৈ সক্ষম হ'ব কিছু সাবধানতা আপোনাৰ প্ৰয়োজন আছে দিবলৈ চেষ্টা কৰিব নহলে সমস্যা হ'ব পাৰে গতিকে জীৱন সংগী অনুভৱক তেওঁলোকৰ আবেগবোৰক বুজিবলৈ চেষ্টা কৰক তৎক্ষণাত ৰিয়েক্ট নকৰিব সংৰাগবোৰ পৰিহাৰ কৰক বুলি কৈছে সংৰাগে আপোনাৰ বৈবাহিক জীৱনৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে গতিকে যিসকল অলৰেডি প্ৰবলেম চলিছে সেইসকল জাতকজাতিকাসকলে ধ্যান ৰাখিব সংৰাগত কোনো ধৰণৰ সিদ্ধান্ত নল'ব সংৰাগত কোনো ধৰণৰ কথা বতৰা নাপাতিব নম্ৰতাৰ ভাৱ ধৈৰ্য ধৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰক আজিনটোত এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব ছাত্ৰ-ছাত্ৰীসকলৰ বাবে শুভ দেখা পোৱা গৈছে ছাত্ৰ-ছাত্ৰীসকলৰ আজিনটো পঢ়া শুনাৰ প্ৰতি মনোযোগো বৃদ্ধি পাব ষ্টাডিৰ ক্ষেত্ৰত বা পঢ়া শুনাৰ ক্ষেত্ৰত চলি থকা সমস্যাবোৰৰ পৰা সকাহ পাব বুলি কৈছে অৰ্থাৎ এটা বেটাৰ ফিল কৰিব আৰু আপোনালোকৰ আধৰ কামবোৰ পূৰণ কৰিবলৈ সক্ষম হ'ব কিন্তু আপোনালোকে কনফিউজন থাকিলে কিছুমান ক্ষেত্ৰত ডাউট থাকিলে শিক্ষকৰ পৰা বা শিক্ষাগুৰুৰ পৰা হওক বা আপোনালোকৰ টিচাৰৰ পৰা একেই কথা বন্ধুসকল সুপৰামৰ্শ ল'বলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ বাবে আজিনটোৰ স্বাস্থ্যৰ ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব স্বাস্থ্যৰ ক্ষেত্ৰত কিছু সমস্যাৰ সৃষ্টি কৰিব পাৰে চকু ৰোগে আৰু কাঁহ চৰ্দি সমস্যা কিছু অশান্তি দিব পাৰে গতিকে ইউটিউবিটিক ৰোগৰ পৰা আপোনালোকে নিজকে সাৱধানে আপোনালোকে ৰাখিবলৈও চেষ্টা কৰিব লাগিব নিয়মিত যোগাসন আৰু ব্যায়াম কৰিবলৈ একেবাৰে নাপাহৰিব কন্যা ৰাশি জাতকজাতিকাসকলৰ আজিৰ দিনটোৰ সুন্দৰভাৱে পাৰ হ'ব আজি আপোনালোকৰ বাবে মিশ্ৰিত ফলাফল দিন হ'বলৈ গৈছে ৰাজনীতিৰ ক্ষেত্ৰত জড়িত ব্যক্তি আজিৰ দিনটো আপোনালোকৰ সুনাম শুনিবলৈ সক্ষম হ'ব সমাজত এটা ভাল আপোনালোকৰ স্থান আপোনালোকৰ লাভ কৰিবলৈ সক্ষম হ'ব সুনাম আপোনালোকৰ বৃদ্ধি পাব পাৰস্পৰিক প্ৰতিযোগিতা আপোনালোকৰ মনত আপোনালোকৰ থাকিব আপোনালোকৰ কামত কিছু ব্ৰেঘাত জন্মিব পাৰে যদি আপুনি কোনো কাম এটা কৰি আছে বা লগতে যদি আপোনালোকে পাৰ্ট টাইম আৰু এটা কাম কৰিবলৈ চেষ্টা কৰিছিল বা পৰিকল্পনা কৰিছিল সেই ধৰণৰ ইচ্ছাবোৰ আপোনালোকৰ পূৰণ হ'ব যদি আপোনালোকৰ সন্তানক কোনো দায়িত্ব দিয়ে তেন্তে সেইটো আপোনালোকৰ দায়িত্ব সুন্দৰভাৱে পালন কৰিব তেওঁলোকে ছাত্ৰ-ছাত্ৰীসকলৰ মন পঢ়া শুনাৰ পৰা বিচিত্ৰ হ'ব পাৰে যাৰ বাবে তেওঁলোকে বিশেষকৈ ছিনিয়ৰসকলৰ লগত কথা পাতিব পাৰে নিজৰ সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰিব ব্যৱসায় ক্ষেত্ৰত চলি থকা সমস্যাবোৰৰ ক্ষেত্ৰত আওকাণ কৰিব নালাগে ব্যৱসায় ক্ষেত্ৰত কিছুমান লষ্ট হ'লেও আপোনালোকে ধৈৰ্য ধৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব প্ৰেম জীৱনৰ ভুল বুজাবুজিবোৰ দূৰ হ'ব ইজনে সিজনৰ লগত যিধৰণৰ কথা বতৰা যিধৰণৰ বাৰ্তা লাভ কৰিব লাগে যিধৰণৰ আপোনালোকৰ সমস্যা চলিছিল সেই সমস্যাবোৰ আপোনালোকৰ সমাধান হ'ব বুলি কৈছে দিনটো সুন্দৰভাৱে পাৰ হ'ব সেই জীৱনত কিন্তু ধৈৰ্যৰ প্ৰয়োজন আছে বৈবাহিক জীৱনত আপোনালোকৰ মাজত চলি থকা সমস্যাবোৰ আপোনালোকে সমাধান কৰিবলৈ চেষ্টা কৰিব আনৰ বেছিকৈ আপোনালোকৰ বৈবাহিক জীৱনত বেছিকৈ ইনভল্ভ হ'ব নিদিব বা আপোনালোকৰ কিছুমান তৰ্ক পেচাল হৈছিল সমস্যা হৈছে সেইখিনি আপোনালোকে সকলো ব্যক্তিৰ আগতে শ্বেয়াৰ নকৰিব যিয়ে নেকি আপোনালোকৰ সুযোগ ল'ব পাৰে কিছুমান ক্ষেত্ৰত সমস্যাৰ সৃষ্টি কৰিব পাৰে গতিকে কিছুমান প্ৰব্লেম চলিছে ভিতৰুৱা সেই সমস্যাখিনি কেনেকৈ সমাধান কৰিব পৰা যায় সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব গতিকে এই কথাটোৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব নহ'লে আপোনালোকৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে বনিয়নসকল আজিৰ দিনটো ছাত্ৰ ছাত্ৰীসকলৰ শুভ দেখা পোৱা গৈছে পঢ়া শুনাৰ প্ৰতি মনোযোগ বৃদ্ধি পাব স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব খৰচ পাতি নিয়ন্ত্ৰণ কৰিব লাগিব আপোনালোকৰ টকা পইচা ইনকাম কৰি আছে ঠিক আছে কিন্তু আপোনালোকৰ খৰচ পাতি যথেষ্ট হৈ আছে ছেভিঙৰ ওপৰত গুৰুত্ব প্ৰদান কৰক আগন্তুক আপোনালোকৰ বছৰ বাবে যিখিনি প্ৰিপেৰেশ্যন কৰিছে যিখিনি আপোনালোকে প্লেনিং কৰিছে সেইখিনি ক্ষেত্ৰত মনোনিৱেশ কৰিব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব যদিহে আমাৰ এই চেনেলটো নতুন হয় ছাবস্ক্ৰাইব কৰি দিব শুভ ৰং হ'ব নীলা ৰং আৰু শুভ সংখ্যা হ'ব ছয় বন্ধুবন্ধুসকল এবাৰ এইছোঁ ৰাশিফল কিতানৰ অন্যতা ৰাখি লৈ তুলা ৰাখি তুলা ৰাখি জাতকজাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে দিনটো সুন্দৰভাৱে পাৰ হ'ব আপোনাৰ প্ৰগতিৰ বাটত যদি কিবা বাধা আহিছিল বা আগবাঢ়ি যাওঁতে যদি কিছুমান সমস্যা আহিছিল সেই সমস্যাখিনি আপুনি আঁতৰ কৰিব পাৰিব বুলি কৈছে পুৰণি বন্ধু এজনক আপোনালোকে বহুদিনৰ মূৰত লগ পোৱাৰ সুযোগ পাব পাৰে বা মনলৈ কোনো পুৰণি ক্ষোভ নাহিব বুলি কৈছে আপুনি আপোনালোকৰ ঘৰটো সংস্কাৰ কৰাত বা ঘৰটো মেৰামতিৰ বাবে আপোনালোকক গুৰুত্ব দিব বুলি কৈছে যাৰ বাবে আপোনালোকৰ অধিক ধন খৰচ হ'ব পাৰে কৰ্মৰ ক্ষেত্ৰত চৌপাশৰ পৰিৱেশটো আপোনালোকক সুন্দৰ কৰি ৰাখিবলৈ চেষ্টা কৰিব ইয়াতে চৌপাশৰ পৰিৱেশ বুলি কওঁতে বন্ধুসকল আপোনালোকৰ আশে পাশে যিসকল ব্যক্তি আছে সকলোৰে লগতে আপোনালোকে মিলিজুলি থাকিবলৈ চেষ্টা কৰিব সুন্দৰভাৱে বাৰ্তা লাভ কৰিব আপোনালোকৰ সংৰাগবোৰ পৰিহাৰ কৰিব সকলোৰে লগত মিলিজুলি কেনেকৈ আপোনালোকে কৰ্মৰ ক্ষেত্ৰত আগবাঢ়ি যাব সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব কেনেকৈ নিজৰ কামখিনি সুন্দৰভাৱে পৰিচালনা কৰিব কেনেকৈ কমপ্লিট কৰিব সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকে গুৰুত্ব প্ৰদান কৰিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বন্ধুসকল কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ চৌপাশৰ মানুহবোৰৰ প্ৰতি আপোনালোকৰ কিছুমান ক্ষেত্ৰত সাৱধান হ'ব লাগিব সেয়ে কৈছে কাৰণ আপোনালোকৰ কিছুমান শত্ৰুৱে বন্ধুত্ব গঢ়িত কিছুমান বন্ধুৱে আপোনালোকক বিশেষকৈ ক্ষতি কৰিব পাৰে অৰ্থাৎ আপোনালোকৰ বন্ধু হিচাপে বা ফ্ৰেণ্ড হিচাপে আপোনালোকক গঢ়ি তুলিব পাৰে আপোনালোকক বা ভাল এটা সম্বন্ধ গঢ়ি তুলিব পাৰে বুলি কৈছে কিন্তু তেওঁলোকে প্ৰকৃততে শত্ৰু হ'ব পাৰে ধ্যান ৰাখিব লাগিব আপোনালোকৰ কিছুমান বস্তু গোপনে ৰাখিব লাগিব নহ'লে সমস্যাৰ সৃষ্টি হ'ব পাৰে ব্যৱসায়িক ক্ষেত্ৰত লাভৰ যোগ দেখা পোৱা গৈছে আধৰুৱা কামবোৰ পূৰণ হ'ব আজিৰ দিনটোত বৈবাহিক জীৱনত কিন্তু ধ্যান ৰাখিব লাগিব কাৰ্য বেচাল হ'ব পাৰে প্ৰেম জীৱনৰ ভুল বুজাবুজিবোৰ দূৰ হ'ব ইজনে সিজনৰ মনৰ কথাবোৰ বুজি পাব চেষ্টা কৰিব বুলি কৈছে আপোনালোকৰ ছাত্ৰ ছাত্ৰীসকলৰ শুভ দেখা পোৱা গৈছে ছাত্ৰ ছাত্ৰীসকলৰ বিশেষকৈ ষ্টাডিৰ ক্ষেত্ৰত বা পঢ়া শুনাৰ ক্ষেত্ৰত চলি থকা সমস্যাবোৰ
সমাধান হ'ব বুলি কৈছে পহা খনৰ প্ৰতি আপোনাকৰ মনোযোগ বৃদ্ধি পাব স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখিব কাৰণ যদি সমস্যা কিছু শান্তি দিব পাৰে গতিকে গুৰুত্ব প্ৰদান কৰিব নিজৰ হেলথৰ প্ৰতি আজি দিনটো কিন্তু কৰ্মৰ ক্ষেত্ৰত আপোনাকৈ ধ্যান ৰাখিব লাগিব সকলো ব্যক্তিকে তৎক্ষণাত বিশ্বাসত নলব আজি দিনটো টকা পইচাৰ খৰচ পাতি কৰাৰ ক্ষেত্ৰত ধ্যান ৰাখক ছেভিংৰ ওপৰত গুৰুত্ব প্ৰদান কৰক নতুন বছৰৰ বাবে যিখিনি প্লেনিং কৰি আছে যিখিনি আপোনালোকৰ মনৰ এটা ইচ্ছা আছে যে কিবা এটা কৰাৰ নতুন বছৰত সেই ধৰণৰ ইচ্ছা বা মনৰ সেই ইচ্ছাবোৰৰ প্ৰতি বা আপোনালোকৰ এইমৰ ওপৰত আপোনালোকে ফ'কাছ দিব লাগিব বুলি কৈছে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব সুন্দৰভাৱে পাৰ হ'ব আজি দিনটোত কিন্তু সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব আপোনালোকৰ বাবে আজি দিনটো শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব ন যদিহে আমাৰ চেনেলটো নতুন হয় ছাবস্ক্ৰাইব কৰি দিব এইবাৰ আহিছোঁ বৃশ্চিক ৰাশিলৈ সকলৰ আজি দিনটোৰ শুভ দেখা পোৱা গৈছে আজি আপোনালোকৰ বাবে এটা ভাল দিন হ'বলৈ গৈছে আপোনাৰ নতুন সম্পত্তি কিনাৰ সম্পূৰ্ণ বা যি ধৰণৰ আপোনালোকৰ ড্ৰিমছ সেই ধৰণৰ সপোনবোৰ পূৰণ হ'ব বুলি কৈছে কিন্তু হঠাতে কিছুমান সমস্যাই আপোনালোকৰ মূৰ দাঙি উঠিব পাৰে কিন্তু ধৈৰ্য ধৰিব লাগিব কিছুমান ক্ষেত্ৰত লৈ পেলাই গতিকে ধ্যান ৰাখিব আজিৰ দিনটো আপোনালোকৰ খৰচ পাতিৰ বৃদ্ধি পাব পাৰে ব্যৱসায়ত আপুনি পুৰণি পৰিকল্পনাৰ পৰা ভাল এটা মুনাফা লাভ কৰিব লাভৰ যুগ দেখা পোৱা গৈছে পৰিয়ালত যদি কিবা এটা বিবাদ হৈছিল তেন্তে পুনৰ সৃষ্টি হ'ব পাৰে যাৰ ফলত আপোনালোকৰ সমস্যাৰ বৃদ্ধি পাব পাৰে আজি আপুনি সৰু ল'ৰা ছোৱালীৰ সৈতে কিছু সময় কটাব যাৰ ফলত আপোনালোকৰ মানসিক চাপো কিছু পৰিমাণে কমি যাব বুলি কৈছে ব্যৱসায়িক ক্ষেত্ৰতো লাভৰ যোগ দেখা পোৱা গৈছে প্ৰেম জীৱনত কিছু চিন্তা থাকিব কিছুমান সমস্যাৰ সমাধানৰ ক্ষেত্ৰত মনোনিৱেশ কৰিব পুৰণি কথা বতৰাৰ ভুলতো নাযাব বৈবাহিক জীৱনত আপোনালোকৰ আজিটো সুন্দৰভাৱে পাৰ হ'ব বৈবাহিক জীৱনত কিছুমান যদি সমস্যা চলিছে সেইখিনি আওকাণ কৰিব নালাগে সমস্যা যদি চলিছে সমস্যাবোৰ কেনেকৈ সমাধান কৰিব পাৰি সেইখিনি ক্ষেত্ৰত মনোনিৱেশ কৰোঁ ছাত্ৰ ছাত্ৰীসকলৰ আজিটো শুভ দেখা পোৱা গৈছে পঢ়া শুনাৰ ক্ষেত্ৰত চলি থকা সমস্যাবোৰ দূৰ হ'ব বাধাবোৰ দূৰ হ'ব মনৰ এটা ইচ্ছা পূৰণ হ'ব কনফিডেঞ্চ এটা বাঢ়িব পঢ়া শুনাৰ প্ৰতি আপোনালোকৰ কিছুমান ব্যক্তি বা জনা শুনা বা অভিজ্ঞ ব্যক্তিৰ লগত আপোনালোকে কথা বতৰা পাতিব দুটা কথা জানিবলৈ চেষ্টা কৰিব নতুনত্ব আনিবলৈ চেষ্টা কৰক বুলি কৈছে ষ্টাডিৰ ক্ষেত্ৰত এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব এইবোৰৰ ক্ষেত্ৰত কিন্তু আপোনালোকে নিজৰ হেলথৰ প্ৰতি সম্পূৰ্ণ গুৰুত্ব প্ৰদান কৰিব কাঁহ চৰ্দি সমস্যা আৰু যিসকল জাতক জাতিকাসকলৰ থাইৰয়ডৰ প্ৰব্লেম বা ডায়েবেটিছৰ প্ৰব্লেমে কিছু অসুবিধা দি আছিল সেইসকল জাতক জাতিকাসকলে নিজৰ হেলথৰ প্ৰতি ধ্যান ৰাখিব শুভ ৰং হ'ব ৰঙা ৰং আৰু শুভ সংখ্যা হ'ব আঠ ধনুৰাশি জাতক জাতিকাসকলৰ আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব আজি আপোনালোকৰ বাবে কিছুমান ক্ষেত্ৰত বিভ্ৰান্তিৰে ভৰা দিন হ'ব পাৰে বুলি কৈছে একেলগে বহুতো কাম কৰাৰ বাবে কোনো কাম প্ৰথমতে কৰিব সেইখিনি ক্ষেত্ৰত ডিচাইড কৰি ল'ব বহুতো কাম আপোনালোকে কৰিবলৈ যাওঁতে একেলগে সমস্যা হ'ব পাৰে কোনটো পিছত কৰিব কোনটো আগত কৰিব সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনাৰ পৰা বিচলিত হ'ব পাৰে ধ্যান ৰাখিব যিকোনো বাকী থকা কাম পিতৃ মাতৃৰ আশীৰ্বাদেও সম্পূৰ্ণ কৰা হ'ব আপুনি হয়তো আপোনালোকৰ সন্তানৰ পৰা কিছু ভাল খবৰ শুনিব পাৰে আজি দিনটো দেউতাক বা পিতৃ মাতৃক খুদিয়া কৰবালৈ যাত্ৰা কৰাৰ পৰিকল্পনা কৰক বুলি কৈছে নহ'লে সমস্যা হ'ব পাৰে আপোনালোকৰ নিজৰ বাবে ভাল হ'ব ব্যৱসায় কৰা মানুহে বা জাতক শিক্ষকসকলৰ আজি দিনটো শুভ দেখা পোৱা গৈছে ব্যৱসায় ক্ষেত্ৰত লাভৰ যোগ দেখা পোৱা গৈছে ব্যৱসায় ক্ষেত্ৰত নতুনত্ব আনিব পাৰিব ব্যৱসায় ক্ষেত্ৰত চলি থকা সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত আপোনালোকে আগবাঢ়িব আজি দিনটো প্ৰেমিক প্ৰেমিকাসকলে পুৰণি কথা বতৰা ভুলতো নাযাব সমস্যা হ'ব পাৰে আৰু কিন্তু ধ্যান ৰাখিব লাগিব আপোনালোকৰ মাজত কোনো অন্য ব্যক্তি বেছিকৈ সোমাব নিদিব বা বেছিকৈ ইনভল্ভ হ'ব নিদিব যিয়ে নেকি আপোনালোকৰ মাজত সমস্যাৰ সৃষ্টি কৰিব পাৰে সকলো ব্যক্তিয়ে সকলো ভাৱে বা ভালভাৱেৰে নেচাব পাৰে ভাল দৃষ্টিভংগী নাথাকিব পাৰে গতিকে এই কথাটোৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব আওকাণ ভুলতো নকৰিব বৈবাহিক জীৱনত কিন্তু ধ্যান ৰাখিব লাগিব বৈবাহিক জীৱনত আপোনালোকৰ জীৱনসংগীয়ে যাতে কোনো ক্ষেত্ৰতে আপোনালোকে অকলশৰীয়া অনুভৱ নকৰে সেইখিনি ক্ষেত্ৰত আপোনালোকে ধ্যান ৰাখিব ছাপৰ্টৰ কিছু প্ৰয়োজন আছে সেইখিনি দিবলৈ চেষ্টা কৰিব আগবাঢ়ি যাবলৈ চেষ্টা কৰক সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰক আনৰ কথা বতৰাত আহি পেলাই আপোনালোকে ভুল ডিচিজন নল'ব তৰ্ক পেচাল নকৰিব গতিকে এই কথাটোৰ প্ৰতি আপোনালোকে নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰিলে এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বনভনীসকল আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ ক্ষেত্ৰত চলি থকা সমস্যাবোৰ ক্ষেত্ৰত আওকাণ কৰিব নালাগে গতিকে নিজৰ ষ্টাডিৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব স্বাস্থ্যৰ পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখিব খোৱাবৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব নিজৰ আধৰুৱা কামবোৰ কেনেকৈ সম্পূৰ্ণ কৰিব পাৰি নিজৰ যিখিনি ইনকমপ্লিট কাম আছে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব ঘৰখনৰ যদি কিছুমান যদি কোনো ব্যক্তিৰ সৈতে মতানৈক্য বা তৰ্ক পেচাল চলি আছে সেই সমস্যাখিনি সমাধান কৰাৰ ক্ষেত্ৰতো আপোনালোকে মনোনিৱেশ কৰিব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব ধৈৰ্য ধৰি আগবাঢ়িবলৈ চেষ্টা কৰক খৰখেদাৰ কৰে কোনো ধৰণৰ কাম নকৰিব কোনো ধৰণৰ সিদ্ধান্ত নল'ব নিজৰ আৱেগক কণ্ট্ৰল কৰক বুলি কৈছে ধৈৰ্যৰ কিছু প্ৰয়োজন আছে আগবাঢ়ি যাবৰ বাবে আপোনালোকৰ বাবে আজিৰ দিনটোৰ শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব সাত যদিহে আমাৰ এই চেনেলটোত নতুন হয় ছাবস্ক্ৰাইব কৰি দিব এইবাৰ আহিছোঁ ৰাশিফল খিতানৰ অন্য এটা ৰাশিলৈ মকৰ ৰাশি
মকৰ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজি আপোনালোকৰ বাবে এক সুখৰ দিন হ'বলৈ গৈছে। আপুনি এটাৰ পিছত এটাকৈ ভাল খবৰ শুনিব পাৰে বা এটাৰ পিছত এটা কাম সুন্দৰকৈ নিয়াৰিকৈ কৰিব পাৰে। মনত এটা সাহস থাকিব, আত্মবিশ্বাস আপোনালোকৰ মনত থাকিব, যিয়ে নেকি আপোনালোকৰ বিভিন্ন ক্ষেত্ৰত আগবাঢ়ি যোৱাত সহায় কৰিব। কৰ্মৰ ক্ষেত্ৰত কৰ্মচাৰীসকলে হয়তো নিজৰ কাম নিজে কৰিব বুলি কৈছে, কিন্তু আপুনি নতুন সম্পত্তি কিনাৰ এটা পৰিকল্পনা কৰিব পাৰে আজিৰ দিনটোত, য'ত আপুনি ইয়াৰ পৰা বিশেষকৈ আগবাঢ়ি যাব পাৰিব, বিভিন্ন ক্ষেত্ৰত আপোনালোকে সফলতা লাভ কৰিব বুলি কৈছে। বন্ধুসকল, আপোনালোকৰ মনৰ ইচ্ছাবোৰ আপোনালোকৰ পূৰণ হ'ব। আপোনালোকৰ কিছুমান পুৰণি বাকী থকা কাম সম্পূৰ্ণ হ'ব পাৰে, বা কিছুমান যদি ইনকমপ্লিট বা আধৰুৱা কাম আছিল, সেই আধৰুৱা কামখিনি কেনেকৈ সম্পূৰ্ণ কৰিব সেইখিনি ক্ষেত্ৰত মনোনিৱেশ কৰিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজিৰ দিনটো আপোনাৰ ঘৰলৈ কোনো আলহী বা অতিথি আহিব পাৰে। আজিৰ দিনটোত বন্ধুসকল ছাত্ৰ ছাত্ৰীৰ উচ্চ শিক্ষাৰ পথ প্ৰশস্ত কৰা হ'ব, আধৰুৱা কামবোৰ পূৰণ হ'ব, নিজৰ ওপৰত বিশ্বাস ৰাখিব, কনফিডেন্স ৰাখিব, নিজৰ আধৰুৱা কামবোৰ কেনেকৈ সম্পূৰ্ণ কৰিব পাৰি সেইখিনি ক্ষেত্ৰত মনোনিৱেশ কৰিলে এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ব্যৱসায় ক্ষেত্ৰতো লাভৰ যুগ দেখা পোৱা গৈছে, ব্যৱসায় ক্ষেত্ৰত নতুনত্ব আনিবলৈ সক্ষম হ'ব। আজিৰ দিনটোত অন্ধভাৱে কাকো বিশ্বাস কৰিব নালাগে। সকলোকে যদি আপোনালোকে তৎক্ষণাত বিশ্বাসত নহয় নিজৰে লোকচান হ'ব পাৰে, গতিকে বিশ্বাস কৰাৰ আগতে কাৰোবাক গতিকে ধ্যান ৰাখিব, নহ'লে নিজৰে লোকচান হ'ব পাৰে, নিজৰে ক্ষতি কৰি ল'ব পাৰে। বৈবাহিক জীৱনত শুভ দেখা পোৱা গৈছে, কিন্তু কিছুমান সৰু সুৰা কথা বতৰাক লৈ আপোনালোকৰ মাজত যি ধৰণৰ তৰ্ক বেচাল চলি আছে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব, সেইখিনি কেনেকৈ সমাধান কৰিব পাৰি তেনেকুৱা ধৰণৰ যাতে এটা পৰিৱেশ নহয় তাৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব। আগবাঢ়ি যাবৰ বাবে দুইজনৰ ছাপোৰ্টৰ দৰকাৰ আছে, ইজনে সিজনৰ অনুভৱক বুজিবলৈ ইজনে সিজনক ছাপোৰ্ট দিবলৈ চেষ্টা কৰিব, আনৰ লগত ভুলতো কম্পেয়াৰ নকৰিব, অৰ্থাৎ তুলনা নকৰিব। আপোনালোকৰ প্ৰেম জীৱন বেলেগ, বেলেগৰ বেলেগ, গতিকে আনৰ লগত যদি কিছুমান ক্ষেত্ৰত মিলাবলৈ যায় কিছুমান ক্ষেত্ৰত নিজৰে ক্ষতি হ'ব পাৰে, গতিকে ধৈৰ্য ধৰিব লাগিব। ইজনে সিজনৰ আৱেগক সুবিধা অসুবিধাখিনি আপোনালোকে বুজিব লাগিব। ঠিক সেইদৰে আপোনালোকৰ বৈবাহিক জীৱনতো আপোনালোকে ধ্যান ৰাখিব, আনৰ লগত বেছিকৈ তুলনা নকৰিব, নহ'লে আপোনালোকৰ ৰিলেশ্যনত আপোনালোকৰ সম্বন্ধত বিশেষকৈ ব্যাঘাত জন্মিব পাৰে। বেলেগৰ বৈবাহিক জীৱন বেলেগ, আপোনালোকৰ বেলেগ, গতিকে বেলেগৰ লগত যদি বেছিকৈ তুলনা কৰিবলৈ যায় সমস্যা হ'ব পাৰে, গতিকে এই কথাটোৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজিৰ দিনটোত বন্ধুবান্ধৱসকল আপোনালোকৰ নিজৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব, নিজৰ হেলথৰ কিছু সমস্যাই দেখা দিব পাৰে। ছাত্ৰ ছাত্ৰীসকলৰ বাবে শুভ দেখা পোৱা গৈছে, ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ ক্ষেত্ৰত চলি থকা সমস্যাবোৰ সমাধান হ'ব। বন্ধুবান্ধৱসকল আপোনালোকৰ আজিৰ দিনটোত নিজৰ খং ৰাগবোৰ পৰিহাৰ কৰক, নিজৰ আৱেগক নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰক, নিজৰ যিটো লক্ষ্য, জীৱনৰ যিটো আপোনালোকৰ এইম আছে, কিবা এটা কৰাৰ কিবা এটা সপোন আছে, আপোনালোকৰ যি ধৰণৰ ইচ্ছা আছে, সেই ইচ্ছা বা পূৰণ বা আপোনালোকৰ যি ধৰণৰ এইম সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব, কেনেকৈ সম্পূৰ্ণ কৰিব পাৰি। বন্ধুবান্ধৱসকল আপোনালোকৰ বাবে আজি দিনটো শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 5। যদিহে নতুন হয় আমাৰ এই চেনেলটোত, এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰে নাই, ছাবস্ক্ৰাইব কৰি আপোনালোকৰ আত্মীয় বগলৈ পৰিয়াল বগলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব। এইবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্যতা ৰাখিলৈ কুম্ভ ৰাশি। মীন ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব। কৰ্মৰ ক্ষেত্ৰত কাৰোবাৰ লগত কিন্তু কাজিয়া পেচাল হ'ব পাৰে, ধৈৰ্য ধৰিব লাগিব, কোনো বিবাদত লিপ্ত নহ'ব, অন্যথা ই আইনীৰ হ'ব পাৰে বুলি কৈছে, আৰু আপুনি কিছুমান সমস্যাৰ সন্মুখীন হ'ব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব। নিজৰ সংৰাগবোৰ পৰিহাৰ কৰি চলিব চেষ্টা কৰিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব, গতিকে ধ্যান ৰাখিব। যিটোৱে দেখি আপুনি কিছুমান সিদ্ধান্ত লোৱাৰ পৰা অসুবিধা হ'ব পাৰে, অৰ্থাৎ সেই ধৰণৰ কাজিয়া পেচাল বা তৰ্ক পেচালৰ পৰা আপোনালোকৰ দূৰত্ব বজাই ৰাখিবলৈ চেষ্টা কৰক, নহ'লে আপোনালোকৰ নিজৰে কিছুমান সিদ্ধান্ত লোৱাত অসুবিধা পাব পাৰে। সামাজিক খণ্ডত কাম কৰা লোকসকলে আজিৰ দিনটো শুভ দেখা পোৱা গৈছে, তেওঁলোকৰ বিশেষকৈ পদবী আৰু তেওঁলোকৰ সুনাম বৃদ্ধি পাব পাৰে। আজিৰ দিনটো আপোনালোকৰ জনসমৰ্থনো আপোনালোকৰ বৃদ্ধি পাব। বন্ধু বান্ধৱীৰ সৈতে বিশেষকৈ পাৰ্টি কৰাৰ বা পৰিকল্পনা, কোনো ঠাইত যোৱাৰ পৰিকল্পনা আপোনালোকৰ পূৰণ হ'ব পাৰে, কিন্তু কাকো প্ৰতিশ্ৰুতি নিদিব। কিন্তু কিছুমান ব্যক্তিক প্ৰতিশ্ৰুতি দি যদি আপোনালোকে প্ৰতিশ্ৰুতি ৰাখিব নোৱাৰে তেনেহ'লে প্ৰতিশ্ৰুতি নিদিব ভুলতো, নহ'লে এই বা নহ'লে সেইবোৰ আপোনালোকক পূৰণ কৰাৰ ক্ষেত্ৰত সমস্যা হ'ব পাৰে, গতিকে ধ্যান ৰাখিব। ব্যৱসায় ক্ষেত্ৰত লাভৰ যুগ দেখা পোৱা গৈছে, ব্যৱসায় ক্ষেত্ৰত চলি থকা সমস্যাবোৰ আপোনালোকৰ সমাধান হ'ব। কিছুমান ক্ষেত্ৰত আপোনালোকে ব্যৱসায় ক্ষেত্ৰত ধন বিনিয়োগ কৰা বা ধন টকা পইচা ইনভেষ্ট কৰাৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰোঁ বুলি কৈছে। কিছুমান ব্যক্তি আপোনালোকৰ বিভিন্ন পৰামৰ্শ দিব পাৰে, কিন্তু সকলোৰে যদি পৰামৰ্শবোৰ শুনিবলৈ যায় ব্যৱসায় ক্ষেত্ৰত লষ্ট হ'ব পাৰে, গতিকে এই কথাটোৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব লাগিব। আজি দিনটোৰ বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব, প্ৰেম জীৱনৰ ভুল বুজাবুজিবোৰ আপোনালোকৰ আঁতৰ হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজিৰ দিনটো শুভ দেখা পোৱা গৈছে, সমস্যাবোৰ সমাধান হ'ব। আজিৰ দিনটোত সিদ্ধান্ত গ্ৰহণৰ ক্ষেত্ৰত ধ্যান ৰাখিব, ভুল সিদ্ধান্ত ল'ব পাৰে, কিছুমান ভুল আপোনালোকে ঠাইত টকা পইচা ইনভেষ্ট কৰিব পাৰে, অযথা তৰ্কৰ বিতৰ্কৰ পৰা আপোনালোকে কাজিয়া পেচালৰ পৰা দূৰত্ব বজাই ৰাখিব, নহ'লে নিজৰে লোকচান হ'ব পাৰে, গতিকে ধ্যান ৰাখিব। ঘৰখনৰ সমস্যাখিনি সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰিব। বন্ধু বান্ধৱীসকল আপোনালোকৰ সকলোৰে দিনটো শুভ হওক, আহি থকা দিনবোৰ সুন্দৰে পাৰক। শুভ ৰং হ'ব নীলা ৰং আৰু শুভ সংখ্যা হ'ব 8। মীন ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে, দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজিৰ দিনটো আপোনালোকৰ বাবে আধৰুৱা কামবোৰ পূৰণ কৰা দিন হ'ব বুলি কৈছে। কৰ্মৰ ক্ষেত্ৰত কাৰোবাৰ লগত কাজিয়া পেচাল নকৰিব,
গতিকে ধ্যান ৰাখিব নিজৰ কথা বতৰ মধুৰতা আনিবলৈ চেষ্টা কৰক আৰ্থিক দৃষ্টিকোণৰ পৰা আজি দিনটো আপোনালোকৰ বাবে এটা ভাল দিন হ'বলৈ গৈছে আপোনালোকৰ আৰ্থিক অৱস্থা আগৰ তুলনাত ভাল হ'ব কিন্তু একো লাভ কৰিব নোৱাৰিলেও আপুনি হতাশ অনুভৱ নকৰিব অতীতৰ ভুলৰ পৰা শিকিব লাগিব কৰ্মক্ষেত্ৰত যদি কাৰোবাক বিশ্বাস কৰিছিল তেন্তে তেওঁ আপোনালোকৰ বিশ্বাসঘাতকতা কৰিব পাৰে গতিকে ধৈৰ্য ধৰিব লাগিব চৰকাৰী চাকৰিৰ বাবে প্ৰস্তুতি চলোৱা জাতক জাতিকাসকল আজি দিনটো শুভ দেখা পোৱা গৈছে আপোনালোকৰ আজি দিনটোত মনত এটা সাহস থাকিব বুলি কৈছে আপোনালোকৰ কিছুমান বিৰোধী আপোনালোকৰ হাৰাশাস্তি কৰিবলৈ চেষ্টা কৰিব পাৰে যদি আপোনালোকে কাৰোবাৰ পৰা ধন ধাৰে লৈছে তেন্তে সেইখিনি আপোনালোকে ঘূৰাই দিব পাৰে বুলি কৈছে আপোনালোকৰ আজি দিনটো শুভ দেখা পোৱা গৈছে কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক ব্যৱসায় ক্ষেত্ৰত লাভৰ যোগ দেখা পোৱা গৈছে প্ৰেম জীৱনত ভুল বুজাবুজিবোৰ দূৰ হ'ব বৈবাহিক জীৱনত কিন্তু কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক তৰ্ক বিচাল হ'ব পাৰে ছাত্ৰ ছাত্ৰীসকলৰ বাবে শুভ দেখা পোৱা গৈছে স্বাস্থ্যৰ পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব খোৱা বোৱাৰ প্ৰতি টাইম টেবুল মেইনটেইন কৰিব শুভ ৰং হ'ব নীলা ৰং আৰু শুভ সংখ্যা হ'ব ন যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰিব ঔম নৰ শিৱ।